तो दोस्तों जीहेतु मैं आपनालोके एखिनि बस्तु देखालु एटा आश्चर्यजनक आरु एटा न्यू टेक्नोलॉजी होयतो बहुत माने आमार कि होय जेखिनि मेडियात आहिसे किन्तु फर्स्ट टाइम मय कि करिसु आमार यूट्यूबत आमि ए बस्तुतु देखाबो गइसु एतु एटा ट्रिबेल ए ट्रिबेल तु देखिसे आरु एतु सम्पूर्ण नेचुरल मेन कथा एतु नेचुरल एतु होल काठ काठेरे तयारी करिसे तार पिसत यात ए दुटा काठ दिसे यात एटा हरु लोहाटा जाते बस्तुतु ट्रिबेल लिखिया पानी तु उलाबो पारेके मैं केमेरामेनक एफाले आहिबोले कम विशेषके एतु देखिसेने एतु होल एटा पाइप हाँ एतु पाइप आरु यार भितरत जास्ट एटा भाल पर्याय एटा ट्रिबेल लय सृष्टि होइसे आरु इमान सुंदर माने कोनो अभार खर्चा ना खर्चा तो सब गले एक खर्चा ना ये सब धुनिया के पानी ऊल्स ये धरण ट्रिबेल मैं आज फार्ष्ट टाइम चाहूँ और जिस धरक नेचुरल क्रिएटिविटी क्रिएटिविटी ये धरण बस्तु सजी जैसा सक्सेस लेवल पानी तो ऊल्परा नेचुरली नेचुरली माने ये धरण काम करातो आमार यूथ हकलेतो एबला काम करिबोले आजि दिनत जनातो अति दरकार मैं निजे आही आचरित होइछो आपनालके निजे साव बस्तुतो कि धुनियाके पानी उलाइछे हैने तो दोस्तो आजि आहिलो एटा नतुन भिडियो लय आरु मैं बर्तमान एतिया बर्तमान आसो आमार अंचल ए अंचल तो होल जुनाई तीन नं मुकंग सेलेक बुली कलो बेया नहय तीन नं मुकंग सेलेक एरियात आसो आरु आजिर जेतु भिडियो मैं आपनालोकक देखाबोले जाम आजि होल माने आमार एग्रिकल्चर फिल्डत आमार यार बखोभाग जि करा हकल ए हकले केनेके कि करि आसे कि माने आमार एग्रिकल्चर लय कि करि आसे तारे मैं आपनालोक आज देखाम और आम यारपरा कि शिकिम सीखो आपनालोके जिहेतु निजे समझदार बुझी पाबो ठीक आसे तेतिया होले बोला तो दोस्तों मैं बर्तमान एतिया एटा खेतित आहिछो आरु खेतिर जितु बारी पानर खेति करिछे ए पानर खेति परा केने धरणे आमार जि उद्यापन माने जिखिनि आमार चलि जाबो पराके यार व्यवसाय यार उपार्जन केनका सृष्टि हेखिनि कथा आमी साम मूल लगत मूर पिसफाले एजन देखिसे एजन हल मूर बन्धु नाम हल बलराम बसुमतारी अलप आमार केमेरामेनक लिसल उसरले लय आना मय एतिया बर्तमान जि ए देखिसे एखन हल माने पानबाड़ी पान जितिया बाड़ी बुली कौं बहुखिनि कष्ट मूलत एखन पान बाड़ी बनो एखिनि मुहूर्तते मैं मोर बंधु बलराम बसुमतारी तेखेतको सुधिम जे ए प्रक्रियात कि किखिनि काम चलिछे केनका केनका पर्याय लय किमानखिनि यार आयु आयु किमान पाइछे आरु किमानखिनि लय केनका यार माने परिपाटी करि राखिब लगा हैछे सेखिनि मैं माने खूब धुनियाके देखाम एफाले साव एखन होल कलगसर बागान जिहेतु पान बागान आछे पान बागान लगते एखन होल कलगस बागान तो आमार जि होकल खेती जितु आमार बाड़ी थाके आमी ए धरने करि थाकिलो आमार खूब एटा भाल पर्याय एटा आमी आहिबो पारु आमी तो दोस्तो मूर लगत आछे बंधु बलराम बसुमतारी आरु मैं आज बंधु सुधीम जो बंधु पानर खेती तो लो किमान बसर हल कई बसर हल पान लगा तो कम से कम छयसमान हल न अच्छा अच्छा इतना तो बर्तमान ढकुआ सहर कारण देखी मानने बस्तु तो कि माइल्ड टेम्परेचर कारण ने कि जास्ट कभार आप करें ओभार गरम हम नब मानने बस्तु तो ना जान अच्छा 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 और ऊर एक देखी कलगस बगान ए आइडिया तो केनेके आहिले बस्तु तो माने पान दुकान बा एतु कलगस आरो आही फेले आमी देखिसो पुखुरियो हेखिनि बार अलप पासर आमी जाम तालियो आइडिया तो केनेके आहिले माने आइडिया तो माने एतु किबा रुई साम माने नेगा छाई पिनी मय अगमन जास करि पिनी निजे माने
এইটো মানে ৰুই চালো আৰু বস্তুটো মানে ন কইনা নহয় মানে লেকিন নিতিয়া মানে জেনে পানীৰ মানে কি হৈছে গৰু পানী হলেতো মানে ভাবে হৈ গলে কি হয় হয় তেবৰ ঠিকই আছে হয় হয় খুব বাৰি পাটি চাইছো হয় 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 খুব ভাল কাম কৰিছে আৰু দেখিবলৈ আপোনালোকে সাক সারিও ফালে এনে এটা প্ৰকৃতিৰ ভাল লাগিছে এফালে কলগছ বাগান এফালে পান আৰু উছত এইবিলাক খেতি কৰা দেখিছো এইবিলাক এটা কিবা কিবি প্ৰগ্ৰাম কৰিছে মানে বন্ধু কি কি প্ৰগ্ৰাম কৰিছে আগলে যাম বোলা এই বস্তুটো কি এতিয়া কৰিবা ইয়াত বিলাহী আচ্ছা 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 ডাংগডি এইবিলাক লগাম আৰু ইয়াত না আচ্ছা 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 ভুল জিকা ন আৰু এইটোতো এটা পুখুৰী নতুনকৈ এইটোতো গভৰ্ণমেণ্ট অফ আসাম আণ্ডাৰত এটা প্লানিং কৰিছা মানে বস্তুটো মানে কেনেকুৱা পৰ্যায়ৰ কাম কৰিছা এইটো পুখুৰীও দেখিছোঁ এইটো দোস্ত এই ফিচাৰীটো দেখিছে এই ফিচাৰীটো এতিয়া কাম চলি আছে ওচৰত কলগছ বাগান পাণ তাৰপিছত পুখুৰী হা এই পৰ্যায়ক্ৰমে কৰিলেও বহুতখিনি ভাল কাম হয় তো বন্ধু ইয়াত মানে আৰু এইবছৰে এতিয়া 2022 আহিব লগা হৈ আছে এতিয়া এই ক্ষেত্ৰত মাছৰ প্লানিং কিবা কৰিছা নেকি মাছৰ প্লানিংটোতো এইটো এতিয়া কিবা পানী ওলাই ল'ব লাগিব এইটো কিবা খান্দিব লাগিব খান্দিব লাগিব ন হয় হয় খান্দি থৈছোঁ আৰু পানীটো আছে দটো কৰিবই লাগিব দ কৰিব লাগিব দ নকৰিলেও কমচে কম 6 ফিট 7 ফিটটো কৰিবই লাগিব এটা বেছি কৰিব লাগিব 6 ফিট এতিয়া 6 ফিটমান এইটো খান্দিলেহে মানে পানীটো কিবা বাৰ মাৰ পানীটো লাগিব মানে মাছটো মানে মই ভালকৈ যেনিবা পুহিব পাৰি যাম আৰু পাছত ন এইটো মানে এটা ভাবি পিনে কামটো কৰিছোঁ আৰু কৰিছে আৰু বহুত আহি বহুত ভাল লাগিছে দোস্ত মানে ইয়াত যিটো নেচাৰেল খুব ধুনীয়াকৈ ঘৰতে কুকুৰা চুকুৰা লোকেল কুকুৰা পুহিছে হাঁহ পুহিছে হা এইফালে একটা গাহৰি পুহিছে মানে খুব বঢ়িয়া কাম হৈছে আৰু পিছফালে এইটো দেখিছে এইফালে হ'ল খেতি হা এইটো খেতি এইটো ধানৰ হয় হা আৰু সিফালে যদি মই সিফালে কওঁ সিফালে বেছি দূৰ নহয় ওচৰতে আমাৰ অৰুণাচল লাগি আছে অৰুণাচল প্ৰদেশ লাগি আছে সেইটো হ'ল লাষ্ট পাৰ্ট চাবলৈ গ'লে মই যিটো অঞ্চলত আছোঁ এই অঞ্চলটো লাষ্ট অঞ্চল বুলি ক'লেও বেয়া নহয় কাৰণ আমাৰ পাছত সিফালেই কি হয় অৰুণাচল ডাইৰেক্ট লাগি আছে গতিকে ইয়াৰ বাতাৱৰণটো এতিয়াতো যিহেতু ডিচেম্বৰ মন্থত আমি এই ধৰণৰ কামবোৰ কৰি থাকিলেও আমি বহুতখিনি এটলিষ্ট কিবা এটা আয় পাই থাকিবলৈ আমাৰ সক্ষম এটা হৈ থাকে নহয় জানো বন্ধু তেতিয়াহ'লে আমি অলপ আগলৈ যাওঁ তো দোস্ত এতিয়া বৰ্তমান এইখিনি দেখিছে সকলোখিনি তামোল পুলি হা আৰু এই তামোল পুলিখিনি কি হ'ল অলৰেডি ভাবি চাওক চেল হৈ গ'ল মানে এইখিনি পুলি আজি চেল হৈ গ'ল এতিয়া কথাটো আপুনি নিজে চাওক ইমানখিনি ধুনীয়াকৈ কৰাৰ পিছত এই পুলিবোৰ মই কেমেৰামেনক ক'ম ইমানখিনি বুলি কিমানমান পুলি হ'ব কমচে কম ইয়াতো কিবা 10 পোণ আছিল 10 পোণ আছিল ন 10 পোণত বাকী যেনিবা 2 পোণমান কিবা হৈ গ'ল আৰু হৈ গ'ল আৰু হয় হয় গতিকে আপোনালোকেও যদি ইয়াত বিশেষকৈ আমাৰ গ্ৰাম্য অঞ্চলৰ এইবোৰ এটা কি বুলি কয় এইবোৰে পইচা আৰু এইটোকে সোণ বুলি কোৱা যায় আমি কথাটো ভালকৈ বুজি পাব লাগিব এই বুজি পালেহে আমি আমাৰ বাৰী আমাৰ ঘৰ পকা হওক বা কেঁচা হওক আমি এটা ভাল পজিশ্যনত যাবলৈ কি হয় সক্ষম হওঁ আমি এই মই আজি ভিডিঅ' বনোৱা কাৰণটো হ'ল অকল যে মই বাগান বা পাণ বা তামোল পুলি দেখাইছোঁ সেইটো কথা নহয় ইয়াৰ পৰা আমাৰ শিকাটো বহুত দৰকাৰ আৰু আমাৰ ইউথসকল যি দেখিছে এতিয়া যিসকলে মোক বৰ্তমান চাই আছা এই কথাবিলাক কি হয় আমি বহুত বেলেগ বেলেগ বাহিৰৰ জেগাত যালোঁ ছাকচেছ বা কিছুমান ছাকচেছ হয় কিছুমানেতো আনছাকচেছ হয় আৰু আমি ইয়াতে থাকি যদি আমি এই ধৰণে কাম কৰোঁ আমাৰ বহুতখিনি আয় হ'ব পাৰে ঠিক আছে তেতিয়াহ'লে আমি আৰু আগুৱাই যাম নেক্সট ভিডিঅ'লৈ গৈ থাকোঁ বোলা তো দোস্ত যিহেতু মই আপোনালোকে এইখিনি বস্তু দেখালোঁ এটা আশ্চৰ্যজনক আৰু এটা নিউ টেকন'লজি হয়তো বহুত মানে আমাৰ কি হয় যিখিনি মিডিয়াত আহিছে কিন্তু ফাৰ্ষ্ট টাইম মই কি কৰিছোঁ আমাৰ ইউটিউবত আমি এই বস্তুটো দেখাব গৈছোঁ এইটো এটা ট্ৰিবেল এই ট্ৰিবেলটো দেখিছে
আৰু এইটো সম্পূৰ্ণ নেচাৰেল মেইন কথা এটো নেচাৰেল এটো হল কাঠ কাঠৰে তৈয়াৰ কৰিছে তাৰ পিছত ইয়াত এই দুটা কাঠ দিছে ইয়াত এটা হৰু লোহাটা যাতে বস্তুটো ট্ৰিবেল লিখিয়া পানীটো উলাব পাৰে মই কেমেৰামেনক এফালে আহিবলৈ কম বিশেষকে এটো দেখিছেনে এটো হল এটা পাইপ হ্যাঁ এটো পাইপ আৰু ইয়াৰ ভিতৰত জাস্ট এটা ভাল পৰ্যায় এটা ট্ৰিবেল লৈ সৃষ্টি হৈছে আৰু ইমান সুন্দৰ মানে কোনো অভাৰ খৰচা নাই খৰচাটো চাব গ'লে একো খৰচা নাই এইটো চাওক কি ধুনীয়াকৈ পানী ওলাইছে এই ধৰণৰ ট্ৰিবেল মই আজি ফাৰ্ষ্ট টাইম চাইছোঁ আৰু যিসকলৰ ধৰক নেচাৰেল ক্ৰিয়েটিভিটি ক্ৰিয়েটিভিটি এই ধৰণৰ বস্তু সাজি যেতিয়া এটা ছাকচেছ লেভেলত পানীটো ওলাব পৰা হৈছে ইয়াক কয় নেচাৰেলি নেচাৰেলি মানে এই ধৰণৰ কাম কৰাটো আমাৰ ইউথসকলেতো এইবিলাক কাম কৰিবলৈ আজিৰ দিনত জনাটো অতি দৰকাৰ মই নিজে আহি আচৰিত হৈছোঁ আপোনালোকে নিজে চাওক বস্তুটো কি ধুনীয়াকৈ পানী ওলাইছে হয়নে তো দোস্ত ঠিক আছে মই আৰু এটা নেক্সট পৰ্যায়লৈ যাম আপোনালোকে আৰু আগুৱাই যাম ঠিক আছে বলা দোস্ত আমি ফাইনেলি ধনেশ্বৰ দাদাই ঘৰত পালোহি তেখেত হ'ল আমাৰ এইখন গাঁৱৰ অঞ্চলৰে চিধা চিধা আমি শ্বৰ্টকাট ডাইৰেক্ট কিটচেনত যাব লাগে চলো কোনে কোনে কি কি কৰি আছে ককা কি বনাইছা আজি কি বাৰ আজি শনিবাৰ দেখিছে আমাৰ যিহেতু গ্ৰামীণ যিখিনি আমাৰ গাঁৱৰ পৰিৱেশ আমাৰ মানুহসকলে এনেকে থাকে মানে কোনো দুখীয়া বা ধনী শ্ৰেণী বুলি কথা নাহে আমি সকলোৱে মিলিজুলি আমি এই ধৰণে আমি বসবাস কৰোঁ আৰু এইফালে ককাও আছে ভাত পানীটো খাইছে খুইটো এইফালে মাছ পুৰিছে লগত কিবা এটা আনিম বা সেইখিনি চাইডত থ'ব লাগিব খুইটো আছে দে তো দোস্ত ঠিক আছে আৰু কিবা ক'ব জানো হাঁহ মাংস তৈয়াৰী কৰিছোঁ অঁ আজি হাঁহ মাংস ন আচ্ছা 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 আৰু আপুনি আপুনি কিবা হাঁহ চাঁচ আছে হাঁহ আছে ন বহুত বহুত ধন্যবাদ থাকিলে ঠিক আছে নেক্সট ভিডিঅ'লৈ আকৌ দেখাম বাৰু হ'ব